নমস্কাৰ প্ৰিয় শিক্ষকসকল, মই ডক্টৰ অৰুণিমা বৰাই আপোনালোকক পুনৰ এই আলোচনালৈ স্বাগতম জনাইছো। ইতিমধ্যে মই আপোনালোকৰ আগত যি খেল ধেমালিৰ অধ্যায়, সেই খেল ধেমালিৰ অধ্যায়টো দুটা খণ্ডৰ আলোচনা আগবঢ়ালো আৰু আজি অন্তিম খণ্ডত আমি উপনীত হৈছো। আৰু আজি এই অন্তিম খণ্ডত আমি শিকিম যে টাইপস অফ প্লে, অর্থাৎ খেলাধুলার বিভিন্ন প্রকার হব। এজন বিখ্যাত শিক্ষাবিদ পাবলো নেরুদা এবার লিখেছিল যে আ চাইল্ড হু ডাজ নট প্লে ইজ নট আ চাইল্ড, অর্থাৎ এজন শিশুয়ে যদি নেখেলে আমি শিশু বলে কব নোৱাৰিম চাগে। কারণ শিশুর এটা একটা জন্মগত বৈশিষ্ট্য যে সিহতে খেলাধুলা করে, সিহতে খেলাধুলা করে ভাল পায়, সহজাত প্রবৃত্তির দরে। সেয়ে আমি কি করব লাগিব যে এই আলোচনাত আমি জানিম কিছুমান প্রকার, খেলাধুলার কিছুমান প্রকারের বিষয়ে। আহক প্রথমতে আমি আহিছো প্রথম প্রকারের খেলার কথা কবলৈ। আর সেই খেলা কোৱা হয় অনধিকৃত খেলাধুলা, আনঅকুপাইড প্লে ইংরাজিত। এই ধরনের খেলাধুলাত সাধারণত কি হয়, দেখা যায় যে দ্য চাইল্ড ইজ নট প্লেইং, শিশুটোৱে খেলা নাই, কিন্তু কি করেছে যে বেলেগ শিশুবিলাকে যে খেলাধুলা করেছে সেই খেলাধুলা চাই পেলাই আনন্দ লাভ করেছে, খন্তেকর বাবে আনন্দিত হয়েছে, খন্তেকর বাবে খেলাধুলার কারণে ইন্টারেস্টেড হয়েছে, সেটি হয়েছে অনধিকৃত। অর্থাৎ এই ইয়াত শিশুটোৱে নেখেলে বেলেগে, বেলেগ শিশুয়ে যে খেলাধুলা করে সেই খেলাধুলা চাই আনন্দ পায়। তার পাছতে আহিব যে স্বাধীন, ইন্ডিপেন্ডেন্ট আর সলিটারি প্লে, স্বাধীন খেলাধুলা। ইয়াত কি হয় যে এটা শিশুয়ে পুতলা হোক, রেলগাড়ি হোক, বেলেগ কিবা শিশুর খেলা বস্তু হোক, সেই বস্তুবিলাকৰ লগত অকলে অকলে খেলি পেলাই বিজি হয়। বেলেগৰ পৰা একো ইনফ্লুয়েন্স নাই, বেলেগৰ, বেলেগ লৰা ছোৱালী, বেলেগ শিশুৰ এই ক্ষেত্ৰত কোনো প্ৰভাৱ নাই, বা বেলেগক তেওঁ এপ্রোচ কৰিবলৈও শিশুটোৰ প্ৰয়োজন নহয়, কাৰণ অকলে অকলে খেলে, অকলে বিভিন্ন ধৰণৰ খেলা বস্তুৰ লগত জড়িত হৈ, নিবিড়ভাৱে জড়িত হৈ সেই এনে ধৰণৰ খেলাধুলা কৰে। আৰু এই ধৰণৰ খেলাধুলাই সাধাৰণতে কি কৰে লৰা ছোৱালীক, যি থিংকিং কেপাচিটি, চিন্তা চৰ্চা কৰিব পৰা যি ক্ষমতা, সেই ক্ষমতা বৃদ্ধি হোৱাত সহায় কৰে, তাক কয় স্বাধীন খেলাধুলা, সলিটারি প্লে। তার পাছত আহিল অন লুকার প্লে, অর্থাৎ অংশগ্রহণ বিহীন খেলা। এই খেলা অনধিকৃত খেলার ধরে। এই খেলা কি হয় যে শিশুটোৱে বেলেগ শিশুয়ে খেলাধুলা করা চাই সময় অতিবাহিত করে, সেই শিশুয়ে বেলেগ খেলি থকা শিশুর লগত হয়তো কথা পাতিব পারে বা চাব পারে, কিন্তু যেটো তেওঁলোকে বেলেগ শিশুয়ে খেলি থকা খেলাধুলা তাত অংশগ্রহণ নকরে, অকল দূরের পর পর্যবেক্ষণ করে সিহঁতৰ খেলাধুলা, সেইটো কয় অনলুকার, অংশগ্রহণ বিহীন। তার পাছত আহিব প্যারালেল প্লে, অর্থাৎ সমান্তরাল। এই ক্ষেত্রত কি হয়, ধরক দুজন তিনজন শিশু একেলগে আছে, কিন্তু প্রত্যেকজন শিশুয়ে কি করেছে যে নিজের নিজের বস্তুর লগত নিজে বিজি হয়ে খেলাধুলা করে আছে, কোনো কারোর লগত ইন্টারফেয়ার নাই, নিজের বস্তু, নিজের খেলা বস্তু লৈ নিজের মনে, আপন মনে খেলি আছে, মাঝে মাঝে যদি শেয়ার করেছে করেছে, কিন্তু নিজের মাজত বিজি, নিজে খেলিছে, কিন্তু বেলেগর, বেলেগ শিশুর লগত হয়তো মাঝে মাঝে কমিউনিকেশন করেছে, কথা বতরা পাতিছে, কিন্তু ইট ইজ লিমিটেড, মানে নিজের লগতে বিজি। সমান্তরালভাবে কেবাটাও শিশু আছে, প্রত্যেকে সমানে সমানে বেলেগ বেলেগকে নিজের নিজের মতে খেলি গেছে, সেটা সমান্তরাল খেলাধুলা বলে কয়। তারপর আহিব
যে এসোসিয়েটিভ প্লে সহযোগিতামূলক এটো যোনটো গ্রুপত খেলে দ্য চাইল্ড প্লেজ উইথ আদার চিলড্রেন বেলেগ শিশুর লগত একেলগে খেলে সহযোগিতাৰে আৰু এই ক্ষেত্ৰত সিহঁতে কি কৰে নিজৰ নিজৰ ফিলিংছ নিজৰ নিজৰ ইনফৰমেশ্যন নিজৰ নিজৰ জ্ঞান কথা বতৰা এইবোৰ শ্বেয়াৰ কৰে বেলেগৰ লগত এক্সপ্ৰেছ কৰে কিন্তু প্ৰত্যেকে ইণ্ডিপেণ্ডেণ্ট হৈ নিজে নিজে গ্ৰুপত খেলে এইটো সহযোগিতামূলক তাৰ পাছত আহিব কোঅপাৰেটিভ সমিল মিলৰ খেলা ইয়াত সকলোৱে সমিল মিলেৰে খেলে একেটা খেলকে আমাৰ যোনটো আগৰ আমি পাইছিলো যে সহযোগিতামূলক খেলা তাত আমি কি পাইছিলো দ্য চাইল্ড প্লেজ উইথ আদাৰ চিলড্ৰেন একেলগে বেলেগ শিশুৰ লগত খেলে কিন্তু সেই সিহঁতৰ খেলবোৰ বেলেগ বেলেগো হ'ব পাৰে উদাহৰণস্বৰূপে কোনোবাটোৱে জুলনা খেলিছে কোনোবাটোৱে চুচৰিছে কোনোবাই সেই জুলনা খেলৰ মাজতে আহি পেলাই ইটোক জুলিয়াই দিছে আকৌ দৌৰি গুচি গৈছে এনেকুৱা ধৰণৰ ইণ্ডিপেণ্ডেণ্ট কিন্তু কোঅপাৰেটিভত কি হৈছে সিহঁতৰ ইণ্ডিপেণ্ডেণ্ট নহয় ইটোৱে সিটোৰ লগত ইটোৱে সিটোক খেদি গৈছে আকৌ সিটোৱে সিটোক খেদি গৈছে বা দ বম খেলিছে একেলগে একেলগে জঁপিয়াইছে একেলগে দৌৰিছে টুগেডাৰ একেধৰণৰ ইণ্টাৰেষ্ট একেধৰণৰ চিন্তাধাৰা একেধৰণে তেওঁলোকে বস্তুবোৰ খেলিছে সেইটো কোঅপাৰেটিভ সহযোগিতামূলক খেলা বুলি কোৱা হয় তাৰ পাছতে আন এবিধ খেলাৰ প্ৰকাৰ হৈছে ড্ৰামেটিক বা ফেণ্টাচি অৰ্থাৎ নাটকীয় বা প্ৰতিচ্ছবিমূলক আমি আপোনালোকৰ আগত যিখন ছবি দিছো তাৰ পৰা আপোনালোকে হয়তো ধৰিব পাৰিছে যে শিশুৰ কিছুমান লক্ষণ আমাৰ ঘৰত শিশু থাকিলে আমি দেখিবলৈ পাওঁ বা আমাৰ নিজৰো আছিল কেনেকুৱা আছিল যে আমি সৰুতে মা দেউতা বা ডাঙৰৰ কিছুমান এক্টিং কৰি আমি ভাল পাওঁ মোৰ মা যদি অফিচলৈ যায় ময়ো সেইটো অনুকৰণ কাৰণ অনুকৰণ প্ৰিয় শিশু সেইটো বয়সত ময়ো সেইটো অনুকৰণ কৰি শাৰীখন এখন সৰু কাপোৰ মেৰিয়াই লৈ শাৰী হিচাপে পিন্ধি মই বেগ এটা লৈ মই মাৰ দৰে অফিচ যাওঁ সেইবোৰ কৰোঁ কৰিছিলো সৰুতে বা সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি এতিয়া দেখা পাওঁ কিছুমানে ডক্টৰ এক্টিং কৰে কিছুমানে বেলেগ বেলেগ ধৰণে এক্টিং কৰে সেইকাৰণে ইয়াক কয় নাটকীয় খেলা যে ভৱিষ্যত জীৱনৰ কাৰণে এই খেলাই কি কৰে আমাক প্ৰস্তুত কৰে বেলেগক দেখি দেখি অনুকৰণ কৰি সেইমতে আমি কৰ্ম কৰোঁ সেইমতে আমি খেলি ভাল পাওঁ সেইটো হৈছে নাটকীয় তাৰ পাছত ফিজিকেল প্লে ফিজিকেল মানে দৈহিক যোনবোৰ অংগ সঞ্চালন কৰি দৌৰা দৌৰি কৰি জঁপিয়াই ইফালে সিফালে ঘূৰি আমি যোনবোৰ খেলা শিশুকালত খেলিছিলো সেইবোৰ হৈছে ফিজিকেল প্লে কাৰণ এইবোৰে আমাক শাৰীৰিক যি বিকাশ বৃদ্ধিত সহায় কৰে অংগ সঞ্চালনত সহায় কৰে সেইটো হৈছে শাৰীৰিক তাৰ পাছতে আমি আৰু এবিধ খেলাৰ কথা পাওঁ যে কনষ্ট্ৰাকটিভ প্লে অৰ্থাৎ গঠনমূলক কি হয় যে আমি কিছুমান ঘৰ বনালো বা আমি কিবা ভাবি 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 শিশুকালত কিবা আঁকিছিলো অথবা সৰু সৰু গাড়ী বনাইছিলো সৰু সৰু বস্তু বনাইছিলো কাগজ এটা নুৰিয়াই বল বনাই খেলিছিলো গঠনমূলক কিবা এটা বস্তু আমি কনষ্ট্ৰাক্ট কৰি সেইটোৰ লগত আমি আনন্দ পাওঁ সেই এক্টিভিটিটোত আমি আনন্দ উপভোগ কৰোঁ সেইটো হৈছে গঠনমূলক খেলা মানে কিছুমান বস্তু আমি গঠন কৰোঁ তাৰ যোগেদি তাৰ পাছতে আহিব যে চিম্বলিক প্লে অৰ্থাৎ সাংকেতিক খেলা ধূলা যেনেদৰে আমি এই যিটো ছবি আপোনালোকৰ আগত মই দেখুৱাইছো তাৰ পৰা গম পাইছো যে সৰুতে যেনেকে সৰু সৰু গেছ সৰু সৰু কাপ আমি কি কৰি ভাল পাওঁ তাত মাহঁতক দেখো বা ঘৰৰ ডাঙৰ মানুহক দেখো ভাত বনাই আমিও নিজৰ গেছটো সৰু গেছটো আনি তাত আমি ভাত বনাম বস্তু লৈ পেলাই মাৰ দৰে চাদৰ মেখেলা পিন্ধিম শাৰী পিন্ধিম পুতলা এটাৰ হেৰিয়াত যে তাৰ ভিতৰত জীৱ থকাৰ নিচিনাকে আমি তাৰ লগত কথা পাতিম এনেকুৱা ধৰণৰ আমি সেইবোৰ অনুকৰণ কৰি আমি কি কৰোঁ যে কিছুমান সাংকেতিক যি ভৱিষ্যত জীৱনৰ কাৰণে অতি দৰকাৰী সেইবোৰ আমি তাৰ যোগেদি সেই কাম কৰি শিশুকালত আমি আনন্দ পাওঁ বা পুতলাৰ চোলা বনালো পুতলা এটাৰ চুলি বান্ধি দিলো চাহ বনালো ভাত বনালো এনেকুৱা ধৰণৰ খেলা খেলি সাধাৰণতে শিশুসকলে কি কৰে যে আনন্দ উপভোগ কৰে সিহঁতে মনৰ সন্তুষ্টি পায় যিয়ে মানসিক সন্তুষ্টি দিয়ে সেয়ে এই খেলাসমূহক কোৱা হয়
সাংকেতিক খেলাধুলা গতিকে আপোনালোকে বিভিন্ন প্ৰকাৰৰ খেলাধুলা সমূহৰ বিষয়ে জানিব পাৰিলে আৰু এই আলোচনাৰ যোগেদি এই অধ্যায়ৰ সামৰণি পৰিছে আপোনালোকে অধ্যায়ত হয়তো খেলাধুলা সম্পৰ্কে খেলাধুলাৰ গুৰুত্ব সম্পৰ্কে মানৱ জীৱনত শিশুৰ জীৱনত গম পালে আৰু যদি কিবা আপোনালোকৰ আৰু জানিব লগা থাকে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰিব জানিব লগাখিনি আপোনালোকে জানি ল'ব পাৰিব সেই আজিৰ আলোচনা আমি ইমানতে সমাপ্ত কৰিছো আৰু পৰৱৰ্তী আলোচনাত আপোনালোকৰ আগত নতুন বিষয় লৈ মই আকৌ উপস্থিত হ'ম নমস্কাৰ।